ক্লিক করি ঠিক আছে রেজিস্ট্রেশন পোর্টাল আপনার ওপন হয়ে সালা তো এই প্রথমে আপনার এই মোবাইল টি দেবে দে আপনার কনফর্ম মোবাইল নম্বর যাকে সেই সেম মোবাইল নম্বর দেবে দে ইমেল দেবে দে তলুক পড়ে দেন কনফর্ম ইমে সেম দেবে নস্ট আধার কার্ড নম্বর দেবে দে আধার কার্ড নম্বর আউথে দেবে যা আপনার কেকশন দে আপনার পাসওয়ার ক্রিয়েট করবে দেন কিবা আপোনালোকৰ কনফৰ্মা ভাবে লাষ্ট কেপচা টি ভি ক্লিক হে টু প্ৰে ঠিক অজিষ্ট্ৰেশ্যন আপোনালোকৰ নিউ পেজ অপন হৈ যি আপোনালোকৰ মোবাইল ওটি ই আপোনাৰ মোবাইল নম্বৰৰ যি ওপৰত দেন আপোনালোকৰ ইমেলৰ ওটি ফিল অপ কৰি নেক্সট ক্লিক কৰো ত নেক্সট পেজ আপোনালোকৰ অপন হৈ যাব যায়ক অশা পুলিচৰ যি পোৰ্ল নেক্সট পেজ আপোনালোকৰ অপন হৈ যাব তো এই আপোনালোকে দেখিব ডিটেল সেইটো প্ৰভাইড কৰিব পাৰিব আপোনাৰ পছচা ডিটেল ফাৰ্ষ্ট ভৰিবে দেন আপোনালোকৰ কোৱাফিকেশ্যন ডিটেল ভে দেন দেন আপোনালোকৰ সব ডকুমেণ্টছ গুড়িক অপলোড কৰিবি ঠিক আছে মই এই গোটেই কথা আপোনাক কৈছোঁ আপোনালোকৰ যেতিয়া চবু ডকুমেণ্ট আপোনাৰ অপলোড কৰিব পচাশ্ৰ পাঁচশ কেবি ভিতৰত হৈ দৰকাৰ আপোনাৰ যি ফট' ছিগ্নেচৰ এই দুইটি আপোনাৰ কোডি ৰূপশ কে বি ভিতৰত হৈ দৰকাৰ ঠিক আছে

তই দেখোন আপোনাৰ প্ৰথমে আপোনাৰ পৰচল ডিটেল ফিলা আপোনাৰ নেক্সট পেজ কিবা যাকে ৰৈছে আপোনালোকৰ কোৱাফিকেশ্যল ঠিক আছে কোৱাফিকেশ্যন ডিটেললৈ ক'ৰ আপোনাৰ ভৰাব এইখিব আপোনাৰ অলৰেড আপ্লিকেশ্যন ৰেজিষ্টৰ হৈ যায় যাতে আপ্লিকেশ্যন নম্বৰ এই শ' কৰা হ'ব ঠিক আছে নেক্সট ডেট ভৰিৰোবাৰি আপোনাৰ কোনো গভৰ্ণমেণ্ট চৰ্ভছেৰে থাকিব ইয়ে কৰিব নহ'লে ন' কৰিব দেন আপোনাৰ চিলেক্ট কৰিব আপোনাৰ ওড়ীয়া লাংুৱেজ ক'ৰ ক্লাছ ৰে কালিফাই কৰিছন আছোঁ প্ৰথমতে আছোঁ আপোনালোকৰ

আৰ ইউ হেভ ইনভলভ ই আপেছ কৰিব নহ'লে নো কৰিবি কৰবে নে এই সমষ্টে নোহোৱে ঠিক অঁ নো ক্লিক কৰি নেক্সট কু পা নেক্সট দিছে ডু ইউ নো ড্ৰাইভিং যদি আপোনালোক ড্ৰাইভিং আছোঁ দেন ইয়েছ কৰিব আপোনাৰ ড্ৰাইভিং লাইচেন্স থকা দৰকাৰ যদি আপোনাৰ হেভি লাইচেন্স হেভি লাইচেন্স অপলোড কৰিব নচেত আপলোড কৰি কেৱল ফ'ৰ হ্ৱলৰ ঠিক আছে তাতে আপোনাৰ ই এছ কৰিব ড্ৰাইভিং লাইচেন্স অ এই ক'ম ধৰিব আপোনাৰ মানে টাইপ অফ ভেড ডি এল আপোনালোকৰ ভেলেডেচনৰ ডেট টি ডি এ নম্বৰ দেন আপোনাৰ ডি এল ইছ্যু ডেট নেম অফি আপোন ড্ৰাইভিং লাইচেন্স টি অপলোড কৰিব ঠিক আছে চলাই ডিটেইলছ আমি ভৰি দিব তো টাইপ অফ ভেড ডি এল আপোনাৰ আপোনালোকৰ এল এম বি বা এচ এম বি যদি লাইট মটৰ ভেকেল থাকিব এল এম বি কৰোঁ যদি হেভি মটৰ ভেকেল থাকিব আপোনাৰ এচ এম বি কৰোঁ তো আম পাখে লাইট মটৰ ভেকেল অঁ আমি এল এম ভি দেন ডিএল নম্বরটি আপনারা এটি পক ডিএল নম্বরটি ভরসার পরে নেক্সট আপনার মানে ডিএল্র ইস্যু ডেট কেউ ডেট্র আপনার ডিএলটি ইস্যু হয়েছে সেই ইস্যু ডেটটি আপনার মানে ভারতে ইস্যু ডেটটি পরে নেক্সট অফ দি নাম ঠিক আছে

এইটো আপোনাৰ দেখি পাৰিব আপোনালোকৰ পৰচনা ডিটেল ভৰিসাৰিলা পাৰে আপোনালোকৰ কোৱাফিকেশ্যন ডিটেল ভৰিদেলে নেক্সট আপোনালোকৰ ডকুমেণ্টছ অপলোড ঠিক আছে ত' লাষ্ট ফেজি ৰৈছে আপোনালোকৰ ডকুমেণ্টছ অপলোড আপোনাৰ যাচব ডকুমেণ্ট আপোনাৰ পচাছৰু পাঁচশ কে বি ভিতৰত ৰখি থাকে দেন আপোনাৰ মানে জেপি জে ফৰ্ম অপলোড বৰ্তমান আমি

ত নেক্সট ক' কৰিব আপোনাৰ ডকুমেণ্ট গুড়ি অপলোড কৰি চাৰিলাতে ডিক্লেৰেচন উপ আপোনালোকে টিক মাৰিব দেন আপোনাৰ প্ৰিভিউ ফৰ্ম ক্লিক কৰো ঠিক অঁ চক্সেছু আপোনাৰ ডকুমেণ্ট অপলোড হৈ গ'ল ওকে উপ ক্লিক কৰি আপোনালোকৰ ফাইনা আপোনাৰ আপ্লিকেশ্যন টি বৰ্তমান বাহি আছে যদি এতিয়া আপোনাৰ কিছু ৰং থাকিব আপোনাৰ এডিট কৰি পাৰিব নহ'লে আপোনাৰ ফাইনেল চব্মিট কৰি পাৰিব ইয়াতে আপোনাৰ কোনোবি চেঞ্জেছ কৰি পাৰিব নেকি সেইপাই কেয়াৰফুলি আপোনাৰ ডিটেইলছ আমাৰ পঢ়িদে যদি কিছু ৰং থাকে চেঞ্জ কৰি ফাইনা চব্ম মাৰিব ঠিক আছে ফাইনেল চবমিটে আপ্লিকেশ্যনটোক আপোনাৰ ডাউনলোড কৰি নিজ পাখৰ ৰখিদে ষ্টেপ বাই ষ্টেপ আপোনালোক আপ্লিকেশ্যন টি কেতিয়া ক'ৰ আপ্লাই হ'ব সেই বিষয়ে মই আপোনাক ডিটেইল ইনফৰ্মেচনটো প্ৰ'ভাইড কৰি দেলি